হয়, আজিৰ দিনটোত এটা ঘটনা যি ঘটনাই সমগ্র ৰাজ্যক ইতিমধ্যে জোকাৰি গৈছে। গোলাঘাটৰ বৰকাঠনি মলিয়া গাঁৱত এজন 33 বছৰীয়া যুৱকৰ মৃত্যু হল, আৰু সেই মৃত্যু হোৱা যুৱকজনক সৎকাৰ কৰিবলৈ গাঁওখনৰ এজনো ব্যক্তি ওলাই নাহিলে, কাৰণ পৰিয়ালটোক গাঁৱে এঘৰীয়া কৰি ৰাখিছিল। তাৰ আঁৰত আছে আন এটা কাহিনী, সেয়া বেলেগ। মাতৃয়ে হাত জোৰ কৰি গাঁওবাসীক অনুৰোধ কৰিলে যে পুত্ৰৰ সৎকাৰ কৰোঁতে সহায় কৰিব লাগে, কিন্তু গাঁওখনৰ কোনো এজন ব্যক্তি, এখন গাঁৱৰ সম্পূৰ্ণ ৰাইজে সেই মানুহগৰাকীৰ সেই কান্দোন, সেই আৰ্তনাদ, সেই প্ৰাৰ্থনা আওকাণ কৰিলে। ইয়াৰ পাছত সেই অসহায় মহিলাগৰাকীক সহায় কৰিলে কেইগৰাকীমান ইছলামধৰ্মী যুৱকে। ইছলামধৰ্মী যুৱক বুলি এইকাৰণে ক'বলগীয়া হৈছে কাৰণ মানুহগৰাকী সনাতন ধৰ্মৰ আৰু যুৱকজন সনাতন ধৰ্মৰ, গতিকে হিন্দু সংস্কাৰ মতে, হিন্দু নিয়ম মতে সৎকাৰ হ'বলগীয়া আছিল। কিন্তু সেই হিন্দু সৎকাৰ কাৰ্যত পৰিয়াল পৰিজনৰ লগতে পৰিয়ালত মাত্ৰ দুজন ব্যক্তি, গাঁওখনে যেনেদৰে সহায় কৰিব লাগিছিল, এখন সনাতন ধৰ্মী গাঁৱে, এখন সমাজে তেওঁলোকক সেই সহায়খিনি নকৰিলে। মুছলমান যুৱককেইজনে নিজৰ ধৰ্মৰ নোহোৱা স্বত্বেও তেওঁলোকক হিন্দু নিয়ম মতে সৎকাৰ কৰিবৰ কাৰণে সকলো ধৰণৰ সহযোগিতা আগবঢ়ালে আৰু মাতৃগৰাকীক এই মহা বিপদৰ পৰা ৰক্ষা কৰিলে। মাতৃগৰাকীৰ কান্দোন, মাতৃগৰাকীৰ আৰ্তনাত সকলো ব্যৰ্থ হ'ল। কেনেকুৱা ধৰণৰ গাঁও এইখন বৰকাঠনি মলীয়া গাঁও? ৰাজ্যবাসীৰ মনত এতিয়া এই মুহূৰ্তত এটাই প্ৰশ্ন, আমচুৰ সেই যুৱককেইজনে সহায় নকৰা হ'লে হয়তো যুৱকজনে আজি তেওঁক পৰিয়ালে সৎকাৰ কৰিব নোৱাৰিলেহেঁতেন। মানৱ আৰু দানৱৰ কাহিনী, আৰু মানৱ আৰু দানৱৰ এই কাহিনীয়ে ৰাজ্য জোকাৰি গৈছে। মই মাতৃৰ ভাষ্য শুনাম, কাহিনীটো সকলোৱে ইতিমধ্যে টিভি স্ক্ৰীণত দেখিছে, আমিও সম্প্ৰচাৰ কৰি আছো আজি সমগ্ৰ দিনজুৰি। এই কাহিনীটো আচলতে প্ৰতিগৰাকী সভ্য সমাজৰ বুলি নিজকে জহুৱা প্ৰতিজন ব্যক্তিৰ কাৰণে এটা শিক্ষা বুলি ক'ব লাগিব এই মুহূৰ্তত, কাৰণ আমি সভ্য হৈছোঁ, আমি শিক্ষিত হৈছোঁ, আমি আধুনিক বুলি নিজকে জহাইছোঁ, কিন্তু আমাৰ মনবোৰ এতিয়াও এলান্ধুকলীয়া, আৰু এলান্ধুকলীয়াই মন লৈয়ে আমি নিজৰ জীৱন পৰিচালনা কৰিছোঁ, য'ত মৃত্যুৰ পাছতো মৃতকে ৰেহাই নাপায়। জীয়াই থকালৈকে তালিবানী নিয়ম, জীয়াই থকালৈকে এঘৰীয়া কৰাৰ দৰে সামাজিক কুসংস্কাৰৰ বলি হৈ আছিল পৰিয়ালটো, কিন্তু মৃত্যুৰ পাছতো এগৰাকী যুৱকে এনেধৰণৰ কুসংস্কাৰ, এনেধৰণৰ এলান্ধুকলীয়া নিয়মৰ পৰা ৰেহাই নাপালে। গাঁওখনৰ যিকেইগৰাকী ব্যক্তিয়ে মহিলাগৰাকীৰ সেই কান্দোন ভাগি পৰা দেখি সহায় কৰিবলৈ আগবাঢ়ি আহিব বিচাৰিছিল, তেওঁলোককো এঘৰীয়া কৰাৰ হুংকাৰ দিয়া হ'ল, আৰু বাধ্যত পৰি ভয় খাই তেওঁলোকে সেই সহায় কৰাৰ পৰা তেওঁলোক বিৰত হৈ থাকিল। মই শুনাম মাতৃগৰাকীৰ ভাষ্য, মই প্ৰথমেই বিষয়টো বিশ্লেষণ কৰিবলৈ আজি ষ্টুডিঅলৈ অতিথি মাতি আনিছোঁ কেইবাগৰাকীও, কাৰণ মানৱ আৰু দানৱৰ এই কাহিনীটোৱে আচলতে আজিৰ সমাজখনক বহু বাৰ্তাই দি গৈছে। এফালে আমি অন্ধবিশ্বাসৰ কথা কৈছোঁ, অন্ধবিশ্বাস দূৰ কৰাৰ কথা কৈছোঁ, এফালে আমি কুসংস্কাৰ দূৰ কৰাৰ কথা কৈছোঁ, কিন্তু আমি আমাৰ মাজতে এনেকুৱা মানুহ ৰাখিছোঁ যি মানুহে আচলতে মানৱতা কি সেয়া বুজিয়ে নাপায়। মই ডক্টৰ আকাশ হিতৰাক স্বাগতম জনাইছোঁ, সমাজকৰ্মী অভিনেত্ৰী। পলাক্ষী দলবৰাক স্বাগতম জনাইছোঁ, সমাজকৰ্মী। আৰু আমচু নেতা আব্দুৰ ৰহমান মই স্বাগতম জনাইছোঁ আটাইকে। মই মাতৃগৰাকীৰ ভাষ্য শুনাম আপোনালোকক, আপোনালোকৰো মন ভৰি উঠিব, চকু সেমেকি উঠিব। আকাশীতৰাক কাষলৈ প্ৰথম গৈছোঁ, মই কি ক'ব এই মুহূৰ্তত এনেকুৱা এটা ঘটনা ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, সকলোৱে এফালে ধিক্কাৰ দিছে আৰু আনফালে ইছলামধৰ্মী যুৱককেইজনক প্ৰশংসা কৰিছে, কিন্তু এই মুহূৰ্তটো ধৰ্মৰ কথা পতাৰ কথা নহয় বা সাম্প্ৰদায়িক সম্প্ৰীতিৰ যি নিদৰ্শন দিছে সেয়া নিশ্চিতভাৱে এক তেওঁলোকে চেলুট দিবলগীয়া কাম কৰিছে, এটা সাংঘাতিক ভাল কাম কৰিছে, কিন্তু সেই গাঁওখনৰ সেই মানুহখিনিৰ মানসিকতা, আৰু সেই মানসিকতা ইমানকৈ প্ৰতিক্ৰিয়া হোৱাৰ পাছতো মানসিকতা কিন্তু সলনি হোৱা দেখিবলৈ পোৱা নাই। মোৰ প্ৰতিক্ৰিয়া হিচাপে মই বস্তুটো দেখিছোঁ, প্ৰথম প্ৰতিক্ৰিয়া হৈছে যে এফালে যেনেকৈ মানুহৰ মাজত মানৱীয়তা নোহোৱাৰ এটা প্ৰতিচ্ছবি দেখা গৈছে, ঠিক সেইফালে ইছলাম, মই ধৰ্মটো বিশেষকৈ গুৰুত্ব দিব খোজা নাই, কিন্তু এফালে মই ধৰিছোঁ মানৱীয়তা থকা এখিনি মানুহ আগবাঢ়ি আহিছে আৰু মানৱীয়তা হ'ব লগা মানুহখিনিয়ে কিন্তু পিছ পৰি আছে। মোৰ মনত পৰিছে এইখিনি সময়তে সেই গোলাঘাটৰে আৰু এগৰাকী অভিনেত্ৰীৰ কথা, যিগৰাকী জয়মতী আছিলে। জয়মতী তেখেতক আইদেউ সন্দিকৈক বঙহৰ দেউ বুলি কোৱাৰ কাৰণে সেই গাঁওখনে গোটেই জীৱনটো এঘৰীয়া কৰি ৰাখিছিলে। তেওঁ বিবাহ হোৱাটো বাদেই একেবাৰে শেষৰ পৰ্যায়লৈকে দাৰিদ্ৰতাৰ মাজত তেওঁ গোটেই জীৱনটো পাৰ কৰিব লগা হৈছিলে। গতিকে এইটো মই নিজৰ কথা এইটো সময়ত মই ক'ব খোজা নাই, কাৰণ বয়কট শব্দটো মোৰ নিজৰ যথেষ্ট আপোন। মই নিজৰ ব্যক্তিগত জীৱনত ইমান ভাল সম্ভ্ৰান্ত পৰিয়ালৰ হৈও আজি
তিনিটা দশক জুৰি মই পৰিয়াল কেন্দ্ৰিক যিটো ধৰণৰ একপক্ষীয়তা মহিলাৰ প্ৰতি সেইটো মই নিজে অনুভৱ কৰিছোঁ অন্তৰৰে সৈতে। সেইকাৰণে এই ঘটনাটোৰ লগত মই নিজকে ৰিলেট কৰিছোঁ আৰু মই এটা কথা অনুভৱ কৰিছোঁ যে আমি যিমানেই আমি চিঞৰ বাখৰ নকৰোঁ, যিমানে সংবিধানৰ কথা নকওঁ, যিমানে আইনৰ কথা নকওঁ, যিমানে প্ৰগ্ৰেছিভ বুলি নকওঁ কিয়, আমাৰ সমাজখন এতিয়াও যিহেতুকে যিগৰাকী যিটো পৰিয়ালৰ কাৰণে তেওঁলোকে সেই গোটেই পৰিয়ালটো এঘৰীয়া কৰিছে মূল মুৰব্বীগৰাকী মহিলা, গতিকে আমি এইটো কথা ধৰি লৈছোঁ। এইটো এটা এতিয়াও সমাজ বহুতো ক্ষেত্ৰত অমানৱীয় আৰু পুৰুষ কেন্দ্ৰিক হৈ আছে। অৰ্থাৎ এইখিনিতে মই আলোচনা আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ যে সমাজত যিসকলক এঘৰীয়া বা জুই পানী নিষেধ কৰা বা চৰু ধুই পেলোৱা এইবিলাক ঘটনা আমি সৰুতেও শুনিছোঁ, এতিয়াও শুনিছোঁ, ব্যক্তিগত জীৱনটো দেখিছোঁ, এইবিলাকক আচলতে ছফ্ট টাৰ্গেট কৰি লোৱা হয়, আচলতে উপাৰ্জনক্ষমশীল বা ছফ্ট টাৰ্গেট কৰি লোৱা হয় একেবাৰে নিৰীহ প্ৰাণী সকলকহে। গতিকে এই কথাটো বিশেষভাৱে মন কৰিবলগীয়া। আৰু এইখিনিতে মই কৈ থওঁ যে যিটো আমি উইচ হণ্টিং বুলি কওঁ, যিটো ডাইনী হত্যা বুলি কওঁ, ডাইনী হত্যাৰ দৰেই এই এঘৰীয়া কৰাটো কিন্তু এক ধৰণৰ কুসংস্কাৰ। এই সংস্কাৰৰ পৰা কিন্তু মই এইটো আজিৰ তাৰিখত মই কৈছোঁ এই যে কুসংস্কাৰটো এঘৰীয়া কৰা এই সংস্কাৰটো কিন্তু লবিজিম বা এনেকুৱা ধৰণৰ ক্ষেত্ৰতো জড়িত মানে এক প্ৰকাৰে হেৰি হৈ আছে। গোট যিটো হয় সেইটোত কিন্তু এতিয়াও কিন্তু এই বস্তুটো চলি আছে আৰু কোনো ধৰণৰ ষ্টাৰ্টাৰ নাই। মই নকওঁ যে গোলাঘাটৰ সৰু গাঁওখনতে চলিছে, বহুতো অভিজাত পৰিয়ালত হিন্দু মুছলমান মানুহৰ মাজত বিয়া হ'লে এঘৰীয়া কৰা হৈছে ছোৱালীজনীক। মোৰ লগৰে বহুত আছে এনেকুৱা এক্টৰ এক্ট্ৰেছ বহুত। আৰু মই এইটো মুহূৰ্তত এটা কথাই কওঁ যে আমি একেলগে দুটা বস্তু প্ৰতিনিধিত্ব কৰিছোঁ। এখিনিয়ে একেটা সময়তে যেনেকৈ আইদেউ সন্দিকক এঘৰীয়া কৰিছিলে ঠিক সেই সময়তে কিন্তু এখন গাঁৱত এইফালৰ উপৰি উজনি নামনি অসমৰ এখন গাঁৱত কিন্তু চন্দ্ৰপ্ৰভা শইকীয়ানী কিন্তু একে সময়তে লাভ চাইল্ড তেওঁৰ মৰমৰ সন্তানটো কিন্তু গোটেই গাঁওখনে একেলগে তুলি ডাঙৰ দীঘল কৰিছিলে। গতিকে একে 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 সময়তে একেখন সমাজে একেটা পৰিস্থিতিয়ে দুটা ধৰণৰ মুখ একেলগে প্ৰতিফলিত কৰে। আৰু আমি এইটো সময়তে শিকিবলগীয়া কথাটো হৈছে যে আমি যিমানেই উন্নতি হৈছে বুলি নকওঁ কিয় আমাৰ মাজত কিন্তু এই যে ঠেক মনোবৃত্তিটো আৰু সকলো সময়তে মহিলাক টাৰ্গেট কৰি লোৱা কথাটো কিন্তু এতিয়াও সলনি হৈ যোৱা। ডাঙৰ কথা কৈছে, মহিলাক টাৰ্গেট কৰি লোৱাৰ কথা। আমি মাতৃগৰাকীৰ সৈতে কথা পাতিবলৈ কথা পাতিছিলোঁ আৰু কেনেকুৱা ধৰণৰ এটা তেওঁ আচলতে কেনেকুৱা ধৰণৰ এটা মানসিক পৰিস্থিতিৰ মাজেৰে যাব লাগিব, একমাত্ৰ পুত্ৰক হেৰুৱাইছে, 33 বছৰীয়া মাত্ৰ তেওঁৰ পুত্ৰৰ বয়স আছিল, বৃক্ক ৰোগত আক্ৰান্ত হৈ মৃত্যু হ'ল। তাৰপিছত মাতৃগৰাকীয়ে পুত্ৰৰ শোকত এফালে দগ্ধ, আনফালে পুত্ৰৰ মৃতদেহ সৎকাৰ কৰিবলৈ দুপৰীয়াৰ পৰা মাজনিশালৈকে মানুহগৰাকীয়ে কান্দি কান্দি গাঁওখনৰ মানুহক অনুৰোধ কৰিছিল আৰু গাঁওখনত এগৰাকীও মহিলা এজনো মানুহ নোলাল হয়, মানৱ আৰু দানৱৰ কথা কৈ আছো, মানুহগৰাকীৰ সেই মহিলাগৰাকীৰ ভাষ্য আগবঢ়াইছো, এবাৰ চাওক। হয় তুলিকা, ক'ব লাগিব যে যিহেতু গোলাঘাটৰ এক হৃদয় বিদাৰক ঘটনা, গোলাঘাটৰ এটা পৰিয়ালৰ এজন যুৱকৰ কালি মৃত্যু হৈছে আৰু মৃত্যু হোৱাৰ পিছত কিন্তু তেওঁলোকক আজি দীৰ্ঘদিনৰ পৰা সমাজে তেওঁলোকক বৰ্জিত কৰি ৰাখিছে, যাৰ ফলত তেওঁলোকৰ পৰিয়ালৰ যুৱকজনৰ কালি মৃত্যু হোৱাৰ পিছতো কিন্তু সৎকাৰ কৰিবলৈ গাঁৱৰ কোনো ৰাইজ নাহিল। গাঁৱৰবাসীক তেওঁলোকে খবৰ দিছিলে কিন্তু কোনো ধৰণৰ সহায় নজনালে। দুপৰীয়া ভাগতে যুৱকজনৰ মৃত্যু হৈছে যদিও কিন্তু তেওঁলোকৰ সৎকাৰ কৰিবৰ কাৰণে নিশা প্ৰায় 12 বজাত বহু যোগাযোগ কৰাৰ পিছত আমচুৰ এটা দলে তেওঁলোকে আহি পেলাই নিশাৰ ভাগত এই সৎকাৰত অংশ লৈ 12 বজাত তেওঁলোকে আচলতে সৎকাৰ কাৰ্য সম্পন্ন কৰে। আৰু আমি যি দুৰ্ভগীয়া পৰিয়াল, সেই দুৰ্ভগীয়া পৰিয়ালটোৰ প্ৰথমে আমি মাতৃৰ ওচৰলৈ যাম, যিহেতু এগৰাকী মাতৃ তেওঁ এই মুহূৰ্তত আমি দেখিছোঁ যে যথেষ্ট মানসিক কষ্ট পাইছে, তেওঁ দুখত ভাগি পৰিছে যিহেতু নিজৰ পুত্ৰ হেৰুৱাইছে। পুত্ৰ হেৰুওৱাৰ পিছতো কিন্তু সৎকাৰ কৰিবৰ বাবে কোনো আগবাঢ়ি নাহিল। গাঁৱৰ ৰাইজক খবৰ দিয়াৰ পিছতো এই দুখে আচলতে তেওঁক দুগুণে আচলতে দুখ দিছে। যিহেতু কালি আপোনাৰ ল'ৰাজনৰ মৃত্যু হ'ল, তাৰপিছত গাঁৱৰবাসী ওলাই নাহিল, কিমান সময়ত ঢুকাইছে আৰু কেতিয়া সৎকাৰ কৰিলে কি ক'ব? দিনৰ আঢ়ৈটাত ঢুকাইছে, গধূলি 12 বজাত সৎকাৰ হৈছে, সকলো
সকলো মানুহ নাহিলে, কোনো মানুহ নাহিলে বৰকাটনি বিশেষ শাখা আমচু এইবিলাক মানুহ আহি মুছলিম সম্প্ৰদায়ৰ লোক আহি আমাৰ যিটো বাজত সৎকাৰ পৰি আছিলে বেদবতীটো আহি পেলাই তেওঁলোকে বাঁহ কাঠ কাটি মেলি আনি তেওঁক সৎকাৰ কৰিলে আৰু আমি যেতিয়া ভিতৰৰ পৰা বেদবতীটো লৈ আহিছোঁ মোৰ ল'ৰাটো তেতিয়া মই আৰু মোৰ মাহী মোৰ ভনী আৰু মোৰ ককাইদেউৰে ধৰি আমি তিনিওটাই আগফালে বেদবতীটো লৈ আহিছোঁ। তাৰপিছত আমচু মানুহসকলে কি কৰিলে উঠাই পেলাই ধৰি মেলি তাক চাং চিতা বনাই চিতাৰ ওপৰত তুলি আমাৰ লগত গাঁৱৰ মানুহক খবৰ দিছিলে, গাঁৱৰ মানুহক খবৰ নাহিলে, গাঁৱৰ মানুহক খবৰ দিছিলোঁ, গাঁৱৰ মানুহ নাহিলে কি কাৰণে নাহিলে তেওঁলোকে আমাৰ লগত মাটি বাৰী খেলি মেলি কাজিয়া কৰি থাকে। দালাল এজন আছে, সেই দালালজনে মাটি চৰকাৰী কোম্পানী কৰি পেলাই গোটেই গাঁৱৰ মানুহখনক বেয়া কৰি পেলালে। সদায় মানুহে ল'ৰা ছোৱালীবোৰে হওক, আজি কোনোবা আপোনালোকৰ ঘৰলৈ খবৰ ল'বলৈ আহিছে নেকি? কোনো নাই, আজি আহিছিলে এই স্কুলখনৰ স্কুলৰ মাষ্টৰ মাষ্টৰনী মাষ্টৰনী কি গাঁৱৰ ৰাইজ কোনো হয় অহা নাই, স্কুলৰ মাষ্টৰনী কেইগৰাকী কিমান আহিছিলে আজি। যিজন যুৱকৰ মৃত্যু হৈছে তেওঁ মাহীয়েক আছে, যিহেতু মাহীয়েক হিচাপে আপুনি দেখো কালি আচলতে ইয়াত গাঁৱৰ ৰাইজক আপুনি নিজে খবৰ দিছিলে, কোনো নাহিলে, তাৰপিছত আমচু আহিলে, কি ক'ব কওকচোন? আমচুৱে আহি পেলাই মানে সকলোখিনি যা যোগাৰ কৰিছে, বাঁহ কাঠ কটাৰ পৰা কৰি কেৰ পৰা চব চিতা দিয়াৰ পৰা ল'ৰা ধৰাৰ পৰা চব কৰিছে, সকলোখিনিয়ে কৰিছে, তাৰমানে কোনো বাদ নাই। মানে তেওঁলোকক মই বহুত বহুত ধন্যবাদ দিছোঁ আৰু তেওঁলোক আমাৰ যেন এটা তাৰমানে আমাৰ পৰিয়ালটোৰ সদস্য নিচিনা বুলি ভাবিছোঁ। গাঁৱৰ মানুহক আপুনি খবৰ দিছিলে, আপুনি নিজেই গৈ খবৰ দিছিলে? দুজনক দিছিলোঁ, সেইদুজনক কৈছিলোঁ আহিম বুলি কৈছিলে, তাৰপৰা কোৱা 20 ঘৰমান মানুহ আমাৰ লগত ভাল, তাৰপৰা পিছত কোৱা শুনিলোঁ বোলে হেৰি তহঁতি যদি যাৱ নহয় তহঁতক ৰাইজে এৰি দিব বুলি তেনেকৈ বুলি নাহিলে তেওঁ নাহিলে নাহিলে তেওঁলোকো। আমচুৰ কিমানমান ল'ৰা আহি পেলাই আপোনালোকক এই উপকাৰ কৰিলে? 40 জনমান আহিছিলে, 40 জনমানেই আহিছে, বৰকাঠানি শাখাৰো আহিছে নহয়, আকৌ নাহৰণি আহিছে, 40 জনমানে আছে, তেওঁলোকেহে আমাক উপকাৰ কৰিলে, তেওঁলোকক আমাৰ পৰিয়ালৰ সদস্য বুলিয়ে ভাবিছোঁ, আমি তেওঁলোকক মুছলিম মানুহ বুলি ভবা নাই। হয়, ই এক বিৰল নিদৰ্শন, যিহেতু হিন্দু মুছলিম এই মুহূৰ্তত ভেদাভেদ তেওঁলোকে ৰখা নাই আৰু তেওঁলোকে কৈছে যে ৰোহিত গগৈয়ে গোলাঘাটৰ পৰা মাতৃৰ মনৰ ভাৱ গ্ৰহণ কৰিলে। আমি যথেষ্ট আমাৰ এই মুহূৰ্তত কিছু মাতৃগৰাকীৰ ওচৰত আমি ক্ষমা প্ৰাৰ্থী, কাৰণ এই মুহূৰ্তত তেওঁক আচলতে তেওঁৰ ভাৱ সুধি বা মনোভাৱ সুধি হয়তো আমনি কৰিব নালাগে, কাৰণ এটা ডাঙৰ ক্ষতি তেওঁ নিজে যি ভাৱেৰে গৈ আছে বা যেনেধৰণৰ অনুভৱৰ মাজেৰে গৈ আছে সেয়া এখন মাতৃহৃদয় এই মুহূৰ্তত শূন্য হৈ পৰিছে। সেইগৰাকী মাতৃয়ে জীৱনৰ সম্পদ হেৰুৱাইছে আৰু মাতৃগৰাকীক এই মুহূৰ্তত আমনি কৰিবলগীয়া হোৱাত আমি ক্ষমা প্ৰাৰ্থী, কিন্তু মাতৃগৰাকীৰ ভাষ্য আমি শুনাবই লাগিব, কাৰণ মানৱ আৰু দানৱৰ কথা আছে। গাঁওখনত মানুহ নোলাল, মাহীয়েকে একেটা কথা কৈছে যে আমি মুছলিম বুলি ধৰা নাই, সেই মানুহখিনি আহি আমাক সহায় কৰিলে, মানৱ আৰু দানৱ মানুহ, গাঁৱৰ মানুহ যদি সেইখন গাঁৱৰ মানুহ বৰগাঁথনি মলীয়া গাঁৱৰ যদি সেই গাঁওখনে তালিবানী কায়দাৰে তেওঁলোকে অন্ধবিশ্বাস কুসংস্কাৰ ধৰি ৰাখি দানৱতাৰ পৰিচয় দিছে, কিন্তু সেই দানৱীয়তাক উচিত প্ৰত্যুত্তৰ দিছে সাম্প্ৰদায়িক সম্প্ৰীতিৰে আমচু সেই যুৱককেইজনে, সেই ব্যক্তিকেইজনে আমি ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত। মই আজিজুৰ ৰহমানৰ কাষলৈ যাম, সেই বিশেষ ব্যক্তিকেইজনে যিকেইজনে সহায় কৰিছে তেওঁলোকৰ ভাষ্য শুনাম। মই পলাক্ষী দলবৰুৱাক এই মুহূৰ্তত প্ৰশ্ন কৰিব বিচাৰিছোঁ যে এনেধৰণৰ ঘটনা আমাৰ সমাজত ঘটি থাকে, হয়তো বহুবাৰ অলক্ষিতে থাকি যায় এনেধৰণৰ ঘটনা, কিন্তু এইবাৰ এনেকুৱা এটা ঘটনা যিটো ঘটনাক লৈ ৰাজ্যত ইমান প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, সেই গাঁওবাসীয়ে কিন্তু এই পৰ্যন্ত নিজৰ যি দুখ বা তেওঁলোকে অকণমানো অনুশোচনাত ভোগা, আমাৰ সাংবাদিকে কিন্তু কেইবাবাৰো গৈছে গাঁওখনলৈ কিন্তু তেওঁলোকে ধৰা পেলাব নোৱাৰিলে। আচলতে দিনক দিনে এইবিলাক ঘটনা পোহৰলৈ আহিবলৈ ধৰিছে, এটা এটা নতুন অন্ধবিশ্বাসৰ ঘটনা, আৰু খুব লজ্জিত অনুভৱ কৰিছোঁ। কিন্তু একে সময়তে যিখন সমাজে এঘৰীয়া কৰিছে বা কুসংস্কাৰৰ বলি হৈছে, আন এখন সমাজ আগুৱাই আহিছে এটা পৰিয়ালক উদ্ধাৰ কৰিবৰ কাৰণে। আৰু এই বিষয়টো অতি আচৰিত লাগিছে যে মৃত্যুতকৈও অন্ধবিশ্বাস বা গোড়ামিখিনি বেছি প্ৰয়োজনীয় হৈছে সেইখন সমাজৰ কাৰণে, সেই বিষয়টোৱে মোক বেছি আচৰিত কৰিছে আচলতে। কাৰণ এগৰাকী মাতৃয়ে তেখেতৰ সন্তানক হেৰাইছে, যিখন গাঁৱতে এটা ল'ৰা ডাঙৰ দীঘল হৈছে বা সন্মুখতে হয়তো দেখি পেলাই ল'ৰাটো মৃত্যু ঘটিছে, তাতকৈ ডাঙৰ বিষয়
মানে কেনেকুৱা এটা হ'ব পাৰে যে এটা সন্মুখত দেখি থকা ল'ৰাৰ মৃত্যু ঘটিছে, তাৰ পিছতো মানুহৰ মানৱীয়তাটো অহা নাই, যে মৃত্যুৰ সময়ত মানুহটোক যে উদ্ধাৰ কৰিব লাগে সেই কথাখিনিও যদি মানৱীয়তাটো যদি দোহাই দিব লগা হয় এই ক্ষেত্ৰতো তাতকৈ আৰু লজ্জাৰ বিষয় একো নাই। আৰু আমি যদি চিঞৰি আছো যে আমি আধুনিক হৈছো, বিজ্ঞানসন্মত দৃষ্টিভংগীৰে চাবলৈ শিকিছো, তেতিয়াহ'লে এয়া দেখোন আমাৰ কাৰণে বৰ লজ্জাজনক উদাহৰণ। আমি বহু ক্ষেত্ৰত নিজেও এনেকুৱা কুমানসিকতাৰ মানুহৰ বলি হৈছো, যদিও এনেকুৱা এখন সমাজ আমি কেতিয়াও কামনা নকৰোঁ যি মানুহক মানুহৰ পৰা পৃথক কৰে। আমাক এখন সংস্কাৰমুক্ত সমাজ, সংস্কাৰী সমাজ লাগে যিখনে মানুহক একতাৰ দোলেৰে বান্ধি ৰাখে। হ'ব পাৰে সমাজৰ কিছু নিয়ম থাকিব পাৰে, কিন্তু সেই নিয়মবোৰ অন্ততঃ মৃত্যুতকৈ ওপৰত হ'ব নালাগে। সেই নিয়মবোৰে অন্ততঃ মানৱীয়তাৰ যিটো ভেটি সেইটো সুদৃঢ়হে কৰিব লাগে। আৰু ধৰ্মভিত্তিত চাবলৈ গ'লে বৰ এইটো এটা বৰ বেলেগ ধৰণৰ বিষয় হ'ব, কিন্তু ভাল লাগিছে যে যিটো সময়ত ধৰ্মৰ দোহাই দি মানুহক ভাগ ভাগ কৰাৰ চেষ্টা কৰা হয়, উপাসনা পদ্ধতিৰ নামত ভাগ ভাগ কৰা হয়, সেইটো সময়ত দুটা ধৰ্মৰ মানুহৰ মিলন ঘটিছে বুলি ক'ব লাগিব এই ঘটনাটোৰ জৰিয়তে। আৰু সেইটো আমাৰ বাবে বৰ ভাল উদাহৰণ, আচলতে খুব স্পৰ্শকাতৰ সময় এইখিনি। আৰু ধৰ্মক লৈ ৰাজনীতি কৰিবলৈ চেষ্টা কৰা হৈছে, ধৰ্মক লৈ মানুহক ভাগ ভাগ কৰিবলৈ চেষ্টা কৰা হৈছে, কিন্তু ধৰ্মক লৈ ভাগ ভাগ কৰাৰ সেই চেষ্টা প্ৰতিহত কৰিবলৈ আমি অসম, অসমীয়া মানুহ সক্ষম। আৰু তাৰ এটা উজ্জ্বল নিদৰ্শন আজি গোলাঘাটৰ ঘটনা। মই আজিজুৰ ৰহমান ডাঙৰীয়াক এই মুহূৰ্তত আপোনাৰ প্ৰতিক্ৰিয়া জনাবলৈ অনুৰোধ কৰিছোঁ। কি ক'ব আজি ঘটনাটোক লৈ? আমচুৰ সেই ব্যক্তিকেইজনক ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ তেওঁলোকে সহায় নকৰা হ'লে এই পৰিয়ালটোৱে আজি উদ্ধাৰ নেপালেহেঁতেন। নহয় চাওক, কালি প্ৰথম যেতিয়া বাবুলালী হাজৰিকাই ফোন কৰিলে যে এনেকুৱা এটা ঘটনা ঘটিছে, আমাক তেওঁলোকে কৈ আছে আমি কি কৰা উচিত, আমি তৎক্ষণাত তেওঁলোকক কৈছোঁ তোমালোকে সহায় কৰিব লাগিব, এইকাৰণে আমি প্ৰথম স্থান দিব লাগিব। আৰু যোৱা কিছুদিন আগতে হয়তো এইটো টিভি চিভি প্ৰচাৰ হোৱা নাই, নলবাৰী জিলাৰ মোকালমাতো এনেকুৱা এটা ঘটনা সংঘটিত হৈছিল য'ত নেকি বিহাৰী সম্প্ৰদায়ৰ এগৰাকী মানুহ মৃত্যু হৈছিল, তেওঁলোককো সহায় কৰা কোনো মানুহ নাছিলে। আমাৰ সেই আমচুৰ বিষয়ববীয়াসকলে আমজাদ হুছেইন, আমাৰ মইদুল ইছলাম, এওঁলোকে গৈ গোটেই ল'ৰাবিলাকৰ লগত লৈ গৈ সেই তেখেতকো সংস্কাৰ কৰাৰ ব্যৱস্থা কৰা হৈছিল। ঠিক আজি 10-12 দিনমান আগত মধ্যপ্ৰদেশৰ পৰা এটা দল আহিছিল কামাখ্যা তীৰ্থ, কামাখ্যা মন্দিৰ দৰ্শন কৰিবৰ কাৰণে। আমাৰ তীৰ্থযাত্ৰী হয় তেওঁলোক, তেওঁলোকক যিসকলৰ জৰিয়তে মধ্যপ্ৰদেশ চৰকাৰে পঠাইছিল সেইসকলে ভুক্ত কি কয় মধ্যভোগীয়ে এই মানুহখিনিক বিপদত পেলাই ৰাতি হাহাকাৰ পৰিৱেশ এটা হৈছে। গুৱাহাটী দিছপুৰৰ এইখিনি যিখিনি হোটেল আছে, এই হোটেলৰ আগত তেওঁলোকে ৰাস্তা ব্লক কৰিছে। আমি তৎক্ষণাত খবৰ পাই আমাৰ কৰ্মীসকল তাত গৈছে, আমাৰ মুখ্য সংগঠন সম্পাদক ইকবাল হুছেইন, আমাৰ সহকাৰী সাধাৰণ সম্পাদক মিনাতুল ইছলাম, তেওঁলোকে গৈ ৰাতি 12:00-1:00 এই মানুহখিনিক হোটেলৰ ব্যৱস্থা কৰি দিয়া হৈছে। গতিকে আমি এটা কথা স্পষ্ট যে আমি সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন, আমাক বহুতে বহুত ধৰণৰ গালি গালাজ পাৰে, আমাক সাম্প্ৰদায়িক বুলি কোৱা হয়, আমি বাংলাদেশী লোকক বিভিন্ন ধৰণে আমাক গালি গালাজ পাৰি থাকে, কিন্তু আমি এটা কথা আমি নিজে বিশ্বাস কৰোঁ যে অসমখন শংকৰদেৱ আজান ফকীৰৰ দেশ, এইখন দেশত সদায় এটা ধৰ্মৰ নামত কোনোদিন এখনো আমি বিচাৰি নাথাকোঁ যে আমাৰ মাজত বিভাজন হওক। আজি কিছু ৰাজনীতিবিদে, আজি মুছলমান ধৰ্মৰটো মুছলমান সম্প্ৰদায়ৰ কিছুমান ৰাজনীতিবিদ ওলাইছে, হিন্দু সমাজতো কিছুমান ৰাজনীতিবিদ ওলাইছে, তেওঁলোকে আমাৰ সমাজখন ভাগ ভাগ কৰিব বিচাৰি আছে, কিন্তু আমি আমচুৱে যিমান সভা সমিতি কৰিছোঁ, প্ৰত্যেক সভা সমিতিত আমি এটা কথা সদায় কওঁ যে হিন্দু ধৰ্মৰ মানুহসকলে তেওঁলোকৰ ধৰ্মীয় যিবিলাক অনুষ্ঠান আছে তাতে তেওঁলোকে কৰিব, আমাৰ মুছলমানসকলে আমাৰ মছজিদ মাদ্ৰাছাত গৈ পিনি তেওঁলোকে ধৰ্মৰ কাম কৰিব, কিন্তু যেতিয়া আমি ৰাজপথলৈ ওলাই আহিম, যেতিয়া আমি সভা সমিতিত যাম, যেতিয়া আমি বজাৰত যাম, তেতিয়া কিন্তু আমি সকলোৱে অসমীয়া হৈ আমি ইয়াতে বসবাস কৰিব লাগিব, আমি অসমীয়া হৈ আমি চিন্তা চৰ্চাবিলাক কৰিব লাগিব, মানৱ হৈ পিনি আমি আগবাঢ়িব লাগিব। আৰু যদি আমি সেই ধৰ্মৰ নামত টানা আজৰা কৰি থাকোঁ তেতিয়া আমাৰ সমাজখন আমি সদায় পিছুৱাই যাব। গতিকে যে বাবুলালী হাজৰিকা, বিতুল আলী তেওঁলোকে আমাক ফোন কৰোঁতে আমি তেওঁলোকক তৎক্ষণাত কৈছোঁ তোমালোকে সহায় কৰা, ৰাতি তেওঁলোকে আমাক আকৌ মেছেজ কৰিছে যে আমি কি কেনেকৈ প্ৰতিক্ৰিয়াটো দিয়া উচিত, যেতিয়া ছ'চিয়েল মিডিয়াত যেতিয়া প্ৰতিক্ৰিয়াটো তেওঁলোকে দিম বুলি ক'লে যে কি কেনেকৈ দিলে আমি আকৌ নহ'লে আমি উল্টা গালি খাব লগা হ'ব পাৰে, যদি আকৌ হিন্দু সমাজৰ মানুহবিলাকে আমাক গালি দিব পাৰে, আমি আকৌ সেইবিলাক বস্তু লিখি দিব লগা হৈছে যে তোমালোকে এনেকৈ দিয়া যাতে আমাক গালিও নপৰে। কিন্তু এটা দুৰ্ভাগ্যৰ বিষয়, অলপ আগতে মই খবৰ পালোঁ যে এটা বিশেষ দলৰ RSS নে কিবা এটা বিশেষ দলৰ কিছুসংখ্যক মানে উদণ্ড কি কয় বিষয়ববীয়াই আমাৰ কৰ্মীসকলক, যিসকলক নেকি অলপ আগতে বিভিন্ন টিভি চেনেলৰ মানুহে লাইভত তেওঁলোকক সাক্ষাৎকাৰ লৈ আছিল, সেই সাক্ষাৎকাৰ লৈ থকা সময়তে আমাৰ কৰ্মীসকলে আক্ৰমণ কৰিছে। গতিকে আমি এই আক্ৰমণকাৰীসকলক আমি গৰিহণা দিওঁ আৰু অসমবাসী ৰাইজক এটা আহ্বান জনাওঁ যে আমাৰ যি আমাৰ ল'ৰাসকলে, আমাৰ কৰ্মীসকলে যিটো কাম কৰিছে এই কামটোক সকলোৱে মানে কি কয় প্ৰশংসা নকৰিলেও অন্তত এইটো বেয়া পাব নালাগে, এই কাৰণেই
যে মানুহগৰাকী ইমান বিপদত পৰিছে, নিজৰ সন্তান মৃত্যু হৈছে, সন্তান মৃত্যু হোৱাৰ পিছত তেওঁলোকক কোনেও সহায় কৰিব আহি থকা নাই, আমচুৰ কৰ্মীসকলে সহায় কৰিব গৈছে, গতিকে তেওঁলোকক প্ৰশংসা নকৰিলেও বেয়া পাব কোনো নালাগে। হয়, গুৰুত্বপূৰ্ণ কথা, প্ৰশংসা কৰাৰ কথা নকৰাৰ কথাই নাহে। এই মুহূৰ্তত তেওঁলোকে উজ্জ্বল নিদৰ্শন দিছে, প্ৰতিগৰাকী অসমীয়া হৃদয়বান ব্যক্তিয়ে সেইকেইজন ব্যক্তিক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰা উচিত, কাৰণ মানুহ হিচাপে তেওঁলোকে অন্তত মানুহৰ সন্মান ৰক্ষা কৰিছে। এখন গাঁও, এখন গাঁৱে নাক কাটিছে আজি মানৱতাৰ নামত, কিন্তু সেই গাঁওখনত গৈ তেওঁলোকে সহায় কৰি তেওঁলোকে যি নিদৰ্শন তুলি ধৰিছে সেয়া সঁচাকৈ প্ৰশংসনীয়। ডক্টৰ আকাশীতৰা, নাৰীৰ কথা কৈছিল আপুনি, এই কাহিনীটোত, এই ঘটনাটোত হৰিশ বিষাদ দুইটা লুকাই আছে আৰু কেন্দ্ৰবিন্দুত এগৰাকী নাৰী, কি ক'ব? নাৰী মানে স্পেচিয়েলি মই এইকাৰণে কৈছোঁ যে আপুনি যদি মই আমি সমাজ বিজ্ঞানৰ ছাত্ৰী হিচাপে মই বহুত ছাৰ্ভে এনেকুৱা কৰিছোঁ, তাতে ধৰক আপুনি চহৰৰ ব্যৱস্থাতে, চহৰতেই নহওক, গাঁৱতেই নহওক, স্মল টাউন, বিগ চিটিজ সকলোবিলাকত আপুনি দেখিছে সমাজৰ মানুহখিনি বিশেষ কৰি যিকোনো ধৰণৰ এটা পৰিয়ালতে হওক বা পৰিয়ালৰ বাহিৰতে হওক, সাধাৰণতে সহিষ্ণুতা বস্তুটো বজাই ৰাখে পুৰুষসকলৰ লগত। আজি এজনী ছোৱালীয়ে অদ্ভুত কিবা এটা কৰিছে, প্ৰেমজনিত ঘটনাই হওক বা বেলেগ কিবা ঘটনাই হওক, তেতিয়া হঠাতে এই সেই ছোৱালীগৰাকীক এঘৰীয়া কৰিলে বা পটককৈ ডাইনী হত্যা কৰিলে, এই অসহিষ্ণুতাটো আছে। ঠিক সেইদৰে মই আপোনাক এটা উদাহৰণ দিওঁ, মই খাৰগুলি থাকোঁতে ওচৰতে আছিলে এজন ল'ৰা, তেওঁ কিবা ধৰ্ষণ কাৰ্যত ফচি পেলাই তেওঁ জেললৈ গৈছিলে, জেলৰ পৰা ওলাই আহিলে। ওলাই আহোঁতে মই সদায় মন কৰোঁ যে ল'ৰাজনে ধুনীয়াকৈ আগৰ নিচিনাকৈ এই ওচৰৰ চাহৰ দোকানখনলৈ গৈছে, খাইছে, অ'টো আহিলি নেকি, যেনিবা ক'ৰবাত ঘৰৰ পৰাহে ফুৰি পেলাই পেলাইহে আহিলে। কিন্তু সেইটো সময়ত আপুনি মন কৰক, এগৰাকী ছোৱালী আজি ক্ষেত্ৰতো, আজি যেতিয়া আমি অসমৰ বাকীবিলাক প্ৰান্তৰ কথা নাযাওঁ, মই অসমৰ কথাই কৈছোঁ, য'ত অসমত আপুনি যিকোনো ধৰণৰ পুৰুষ, আপুনি ষ্টাৰ পুৰুষেই নকওক বা বিভিন্ন মাধ্যমৰ লগত জড়িত থকা যিকোনো ধৰণৰ, আমি যিসকলক আমি সাধাৰণতে সৰ্বসাধাৰণ মানুহে যিসকলক গণ্যমান্য বুলি ভাবে, যিকোনো ধৰণৰ ব্যৱহাৰিক দিশৰ পৰা তেওঁলোকে অদ্ভুত উদ্ভণ্ডালি কৰিলেও মানুহে সহ্য কৰে, কিন্তু আপুনি ভাবি সেই উদ্ভণ্ডালিখিনি যদি ছোৱালী এগৰাকীয়ে কৰিলেহেঁতেন, এটাই শব্দ উচ্চাৰণ হ'লহেঁতেন, বয়কট, চৰিত্ৰ, বয়কট আৰু বিভিন্ন ধৰণৰ নাম আমি যিটো বিভূষিত কৰা অলংকাৰিক ধৰণে বহুত নাম আছে, কিন্তু আজিৰ তাৰিখত এইটো নাই। আৰু এইখিনিতে মই এটা কথা উল্লেখ কৰিম, যিহেতুকে এইটো অনুষ্ঠানৰ সময় কম থাকে, যে তৃতীয় পক্ষ, মই ধৰি লৈছোঁ সেই গাঁওখনত তিনি ধৰণৰ এজ গ্ৰুপৰ মানুহ আছে, মই ধৰি ললোঁ সেই গাঁওখনত কিছুমান মানুহ ধৰক মধ্য বয়সৰ আছে আৰু এখিনি আছে আপোনাৰ নতুন, যিখন নতুন চাম, আৰু মাজ বয়সৰ মহিলাসকল আছে। এতিয়া আমি চাব লাগিব এটা কথা, যে এই যে বয়কট বুলি কৈছে, এঘৰীয়া কৰিছে, জুই পানী নিষেধ কৰিছে, তাতে মই ধৰি ললোঁ দুজনমান বেষ্টেড মানুহে, মানুহগৰাকীয়ে কৈছে, দুজনমান বেষ্টেড মানুহে সেই কথাটো ক'লে, কিন্তু বাকীখিনিৰ ভূমিকা কিয় নীৰৱ হ'ল, যে কিয় মানুহে মানৱীয়তাৰ ঊৰ্ধলৈ বাকীখিনিৰ ভূমিকা? আৰু সদায় মন কৰিব, পৰিয়ালত মই নিজৰ ব্যক্তিগত ক্ষেত্ৰতো দেখিছোঁ, সদায় মন কৰিব, পৰিয়ালত কোনোবাই বা দুজনমান মানুহে আৱেগিকভাৱে কিবা এটা সিদ্ধান্ত লোৱাত একে সময়তে সেই সিদ্ধান্তটো যিসকলে অমানৱীয় সিদ্ধান্তটো যিসকলে একেলগতে সমৰ্থন কৰে তেওঁলোকো কিন্তু কম দুখী নহয়, তেওঁলোকো কিন্তু সমানেই দুখী। আৰু এখেতে মই এটা কথা কৈছোঁ বাৰে বাৰে, এটা ধৰ্মীয় বস্তুটো কৈছে, মই ভাবোঁ যে এই গোটেই ঘটনাটোত এই দুটা বস্তুৱে ঠিক আছে, মানৱ আৰু দানৱ, তাতে ধৰ্মৰ কোনো কথা নাই, প্ৰতিটো ধৰ্মই মানৱতাৰ কথাহে কৈছে আচলতে। হয়, মই প্ৰতিক্ৰিয়া গ্ৰহণ কৰিম, ইয়াত ধৰ্মীয় সম্প্ৰীতিৰ কথা নাহে, মই কোনো ধৰ্মৰ আলোচনা ইয়াত কৰা নাই, মানৱ আৰু দানৱ মই নাম দিছো, আৰু কাৰণ মানৱ আৰু দানৱ, দানৱ এখন গাঁও, মানৱ সেইকেইজন ব্যক্তি, আৰু সেইকেইজন মানৱক আমি তেওঁলোকৰ ওচৰত গৈ সাক্ষাৎকাৰ গ্ৰহণ কৰিছিলোঁ, সেইকেইজন ব্যক্তি, সেই মহানুভৱ, সেইকেইজন নেতা, যুৱক, ব্যক্তি অসমৰ ৰাইজে এবাৰ চাই লওক, যিকেইজনে এই পৰিয়ালটোক উদ্ধাৰ কৰিলে মহাবিপদত। যিহেতু দাদা কালি যিটো এক হৃদয় বিদাৰক ঘটনা সংঘটিত হৈ গ'ল, যি সমাজৰ কুসংস্কাৰৰ এক তাত দেখা পোৱা গ'ল, কিন্তু আপোনালোকে সেই সময়ত কেনেকৈ তাত কি হৈছিল কওকচোন। একচুৱেলি যেতিয়া
সময়তে বাজিছিল 2:30 তিনিঘরতে আমার বরকাঠনিত এখন আঞ্চলিক কমিটি আছিল তার মোৰ ভাতৃপ্ৰতিম ৰাজা আলী তেওঁক মানে সেই মানুহঘৰ মাক দেউতাকে আহি ক'লে যে এনেকে আমার লড়াটো ঢুকালে তেতিয়ালৈকে মানে গাঁৱৰ কোনো ব্যক্তি তেওঁলোকৰ ঘৰত উপস্থিত হোৱা নাছিল তেতিয়া ৰাজা আলী আমাক খবৰ দিলে আমি গোটেইখিনি আমি মিনিমাম 20-25 জন আমচুৰ সদস্য আমি গলোঁ গৈ মেলি দেখিলোঁ যে তেতিয়ালৈকে সমাজৰ তেওঁলোকৰ ওচৰ মানে ওচৰ চুবুৰীয়া বা বয়োজ্যেষ্ঠ হওক কোনো তেতিয়ালৈকে তেওঁলোকৰ ঘৰত উপস্থিত নহ'ল বা আমি তেতিয়া দিনৰ 2:30 বজাত আমি মানে ল'ৰাজনক ভিতৰৰ পৰা আমি বাহিৰলৈ আনিলোঁ হিন্দু সমাজৰ যেনেকৈ প্ৰথা থাকে তেনেকৈ আনিলোঁ আৰু তেওঁলোকৰ মাকে সম্পূৰ্ণ আমাক সহায় কৰিলে সকলো হিন্দু প্ৰথমতে কি ধৰণে কৰিব লাগে সকলোখিনি মাকে শিকাই দিছে মাকে সকলোখিনি আমাক শিকাই দিছে আমি নাজানো যিহেতু আমি এটাই জানো যে হিন্দুক জ্বলাব লাগে আৰু মুছলমানক পুতিব লাগে কবৰস্থান দিব লাগে আমি ইমানখিনি নাজানো কিন্তু তেওঁৰ মাকে গোটেইখিনি আমাক দেখাই দিলে যিহেতু ওচৰ চুবুৰীয়া বা বয়োজ্যেষ্ঠ হওক কোনো অহা নাছিলে তেতিয়া আমি গ'লোঁ আৰু মাকে গোটেই প্ৰথাখিনি দেখাই দিলে কেনেকৈ মানে চাঙিত ঘূৰাব লাগে কেনেকৈ আপোনালোকৰ গাঁত খান্দি বা খৰি দিয়া গোটেইখিনি দেখাই দিলে আৰু আমি নিজেই গোটেই আমচুকৰ্মীখিনিয়ে লগ লাগি আৰু আমাৰ 2 নং বৰকাঠনি বাগানৰ লাইনৰ 4জনমান আমাৰ লগত ব্যক্তি আছিলে তেওঁলোকেও আমাক বহুত সহায় কৰিলে আৰু গোটেইখিনিয়ে লাগি আমি খৰি কটাৰ পৰা ধৰি বাঁহ মানে যেনেকৈ যি পাইছোঁ আৰু তেনেকৈ তেওঁক আমি মানে গোটেইখিনি খৰি চৰি দি গোটেই তেওঁ মানে অন্তিম সন্তুষ্টিকে আমি শেষ কৰিলোঁ খতম কৰিলোঁ আৰু লাষ্টত মাকে মানে গোটেইখিনি দিগন্ত চাহু আমাৰ সংবাদদাতা খুমটাৰ সংবাদদাতা নাহৰণি গাঁৱৰ সেই যুৱককেইজনৰ ভাষ্য গ্ৰহণ কৰিলে মানুহে যদি মানুহক সহায় কৰিবলৈ বিচাৰে মানুহে যদি অকণমান মানৱীয়তা দেখুৱাই সহায় কৰিবলৈ বিচাৰে তেতিয়া কিছুমান ৰীতি নীতি নিয়ম নেজানিলেও আচলতে মানুহে কৰিব পাৰে সেই গাঁওখনত হয়তো এনে বহু বয়োজ্যেষ্ঠ লোক আছে যিসকলে ধৰ্মীয় ৰীতি নীতি হয়তো বহুত ভালকৈ জানে ধৰ্মৰ ব্যাখ্যা হয়তো বহুত ভালদৰে কৰিব পাৰে কিন্তু তেওঁলোকে আজি মানৱতাৰ ব্যাখ্যা দিয়াত ব্যৰ্থ হৈছে চূড়ান্তভাৱে তেওঁলোকে এটা নিজৰ যি নিজ ৰূপ সেই নিজ ৰূপটো তেওঁলোকে ৰাজ্যবাসীৰ সন্মুখত তুলি ধৰিছে আৰু অসমীয়া মানুহ অসমৰ মানুহ যথেষ্ট সহনশীল যথেষ্ট উদাৰপন্থী এই মুহূৰ্তত মই আশাবাদী যে মানৱ কোন আৰু দানৱ কোন অসমৰ ৰাইজে গম পাইছে আৰু অসমৰ ৰাইজে ভালকৈ বুজি উঠিছে যে এলান্ধুকলীয়া কু সংস্কাৰ পালি থকা সেই গাঁওখনৰ ৰাইজৰ মানসিকতা আচলতে কি অনুষ্ঠান সামৰিবৰ হৈছে কিন্তু মই চমুকৈ আজিজুর ৰহমান আৰু সকলোৰ পৰা এটা প্ৰতিক্ৰিয়া বিচাৰিছোঁ আমি ৰাইজক এটা মুকলি আহ্বান কৰিম যে আমি আমাৰ মাজত যিমানেই কি কয় কুসংস্কাৰ আমাৰ মাজত নহওক কিয় এই কুসংস্কাৰবিলাক আমি দূৰ কৰিবৰ কাৰণে আমি সকলোৱে উঠিবলৈ লাগিব আমি সামাজিক সংগঠন হিচাপে চেষ্টা কৰি আছোঁ আৰু বিভিন্ন সময়ত আমি ডাইনী হত্যাৰ বিৰুদ্ধে আমি আমাৰ কি কয় আমাৰ যিজন ডাইনী হত্যাৰ বিৰুদ্ধে যিজনে আন্দোলন কৰি আছে আমাৰ গোৱালপাৰাত আমি বীৰুবালা ৰাভা আমি তেখেতক লগতো বহুত সভা সমিতি কৰি আছো গতিকে এনেকুৱা ধৰণৰ বহুত কেৱল যে ডাইনী হত্যা নহয় আজি যোৱাকালি যিটো ঘটনা ডাঙৰ এটা কুসংস্কাৰ এই কুসংস্কাৰবিলাক আমি দূৰ কৰিবৰ কাৰণে আমি শিক্ষিত সমাজে আমি আগবাঢ়ি আহিব লাগিব আৰু যেতিয়ালৈকে আমি আগবাঢ়ি নাহিম তেতিয়ালৈকে এনেকুৱা থাকি যাব আৰু গোটেই গাঁও ভিতৰৰ গাঁওবিলাকতো বহুত ধৰণৰ যিসকলে চাই আছে যে বয়কট দ্য ৱৰ্ড বয়কট ইটছেল্ফ গতিকে বয়কট শব্দটো আপোনালোকে একেবাৰে গোটেইটো বয়কট কৰক আৰু মানৱতাটোহে আচলতে ধৰ্মৰ কোনো কথা নাই মানৱতাৰ প্ৰধান ধৰ্ম আপুনি যদি মানুহ হ'ব পৰা নাই তেতিয়াহ'লে সমাজত আপুনি আচলতে মানুহ হিচাপে নিজকে চিনাকি দিবৰ আপোনাৰ কোনো অধিকাৰেই নাই আৰু মই ভাবোঁ যে এইটো এটা শিক্ষা হওক আৰু মানুহ সদায় প্ৰথমতে আগত আৰু এই চিম্পেথি আৰু এম্পেথিটো জীয়াই নথকালৈকে কোনো পৰিয়াল কোনো সমাজ কেতিয়াও মানুহ হ'ব নোৱাৰে গতিকে বয়কট দ্য ৱৰ্ড বয়কট মানুহৰ মনত মানে বিবেচনা শক্তিটো প্ৰাধান্য পাব লাগিব মানৱতা থাকিব লাগিব তাৰপিছত আহিব নীতি নিয়ম আৰু নীতি নিয়মে সমাজ ধৰি ৰাখে কিন্তু মানুহক তাতকৈ আগত ধৰি ৰাখিব মানৱীয়তাইহে সেয়াই কথা ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত সকলোকে আৰু মানৱীয়তা থাকক মানৱ আৰু দানৱ দানৱ কোন হ'ব আপুনি দানৱ আৰু দানৱ হ'বনে মানৱ হ'ব সেয়া সিদ্ধান্ত লোৱাৰ অধিকাৰ আপোনাৰ ক্ষমতা আপোনাৰ আপোনাৰ বিবেচনা শক্তি আছে এই মুহূৰ্তত আপুনি মানৱৰ পক্ষত থিয় দিব নে দানৱক সমৰ্থন জনাব বিবেচনা কৰক চিন্তা কৰক আৰু এখন সহনশীল সমাজ গ্ৰহণ কৰক ধন্যবাদ জনাইছোঁ